ৰাজ্যৰ অন্তিম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আজি কোকৰাঝাৰত তিনিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে এইবাৰৰ নিৰ্বাচনত কিয় সংখ্যালঘু বিজেপিৰ প্ৰতি আকৰ্ষিত হৈছে। মুখ্যমন্ত্ৰীৰ মতে মুছলমান ৰাইজে গম পাইছে যে বিজেপিৰ নীতি মুছলমান বিৰোধী নহয়, সেয়েহে এইবাৰ কিছুসংখ্যক মুছলমান ভোটাৰে বিজেপিক ভোট দিছে। পৰৱৰ্তী সময়ত বিজেপিক ভোট দিয়া সংখ্যালঘু ভোটাৰৰ সংখ্যা আৰু অধিক বৃদ্ধি পাব। মাইনৰিটি মানুহখিনিয়ে লাহে লাহে বুজি উঠিছে যে বিজেপিৰ নীতি সংখ্যালঘু বিৰোধী নহয়। যদি বিজেপিৰ কথা বতৰা আমি ভাল কৰি বুজোঁ, তেতিয়াহ'লে আমি বুজি পাম যে এইটো একাংশ মানুহৰ শোষণ নীতিৰ বিৰুদ্ধে আমি সকলোকে লগত লৈ চলিব খোজোঁ। সেইকাৰণে সংখ্যালঘু সম্প্ৰদায়ৰ মহিলা যুৱক বহু সংখ্যক বিজেপিৰ মিটিঙত আহিছে। এইবাৰ কিছুৱে ভোট দিব, আগলৈ গৈ আৰু ভোট দিব। এইবাৰ হয়তো যিমান মিটিঙত আহিছে সিমান ভোট নিদিব, এইবাৰ যিমান মিটিঙত আহিছে তাৰ 50% ভোট দিব, আগলৈকে গৈ ভোট দিয়া সংখ্যাটো বাঢ়ি বাঢ়ি গৈ থাকিব। এইবাৰৰ লোকসভাৰ নিৰ্বাচনত সংখ্যালঘু সংখ্যাগুৰু সকলোৱে কেৱল উন্নয়নৰ সপক্ষে ভোট দিছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে। আজিকালি অসমত এতিয়া মাইনৰিটি মেজৰিটি বুলি নাই, মানুহে মানুহ বুলি ভোট দি আছে, মহিলাই মহিলা বুলি ভোট দি আছে, পুৰুষ পুৰুষ বুলি ভোট দি আছে। এতিয়াতো আকৌ এবাৰ মোদী চৰকাৰ মাইনৰিটি মহিলাও নাচি আছে, সেইকাৰণে বৰ্তমান মাইনৰিটি মেজৰিটিৰ চিনটো বহুত বেছি নাই। সকলোৱে ডেভেলপমেণ্টৰ এই যজ্ঞত সকলোৱে নিজৰ আহুতি আগ। বহু নীৰৱ ভোটাৰে আমাক ভোট দিছে বুলি মন্তব্য কৰি মুখ্যমন্ত্ৰীয়ে ক'লে দৰং ওদালগুৰি আৰু কোকৰাঝাৰত বিজেপি প্ৰাৰ্থীৰ জয় একেবাৰে সুনিশ্চিত। ধুবুৰীটো নিৰ্বাচনী প্ৰচাৰ চলাবলৈ যাব মুখ্যমন্ত্ৰী। দৰং ওদালগুৰিত আমি 4,00,000 ভোটত জিকিলোঁ আৰু বিজেপিৰ মুখ্যমন্ত্ৰীয়ে পানীত ভিজিও ইউ পি পি এলৰ হৈ প্ৰচাৰ চলায়ে আছে। ইয়াতকৈ আৰু উত্তৰ কি দিব লাগিব? বহুত চাইলেণ্ট ভোটাৰ আছে যোনে আমাক দিব। ধুবুৰীত মই এতিয়ালৈকে কেম্পেইন কৰা নাই, পৰহিৰ মই যাম, তেতিয়া গম পাম। সকলো দলে দাবী কৰিব পাৰে, কিন্তু কোনখন দলৰ আপোনালোকে 10,000 মানুহৰ এখন মিটিং দেখিছে আজিলৈকে? দাবীটোতো কৰাত আপত্তি নাই, মানুহেতো চন্দ্ৰত যাবও দাবী কৰিছে, মংগল গ্ৰহত যাবও দাবী কৰিছে, মানুহেতো বিভিন্ন দাবী কৰে আৰু কৰি থাকিব। কিন্তু আজি নিৰ্বাচনৰ কেম্পেইন মই 22 মাৰ্চৰ পৰা আৰম্ভ কৰিছোঁ। 22 মাৰ্চৰ পৰা মই আহি 24 এপ্ৰিল পালোঁ। প্ৰতিদিনেই 4-5খন ৰাজহুৱা সভা, প্ৰতিদিনেই মই 50-60,000 মানুহক লগ পাই আছোঁ। প্ৰথম আৰু দ্বিতীয় পৰ্যায়ত যি 10টা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'ল, সেই 10টা সমষ্টিৰ ভিতৰত 2টা সমষ্টিত বিৰোধীয়ে প্ৰত্যাহ্বান দিছে বুলি স্বীকাৰ কৰিলে মুখ্যমন্ত্ৰীয়ে। মই তেনেকৈ বিৰোধীৰ প্ৰভাৱ দেখা নাই, কিন্তু 2টা ছিটত বিৰোধীক পাইছোঁ, নোপোৱা বুলি ক'লেতো ভুল কৰা হ'ব। কৰিমগঞ্জত বিৰোধীক পাইছোঁ, নগাঁৱত বিৰোধীক পাইছোঁ, একেবাৰে বিৰোধী নোপোৱা বুলি ক'লে নহ'ব। কৰিমগঞ্জ আৰু নগাঁও আসনত আমি যথেষ্ট বিৰোধীৰ প্ৰত্যাহ্বানৰো সন্মুখীন হৈছোঁ। যোৰহাটত হোৱা নাই, যোৰহাট আমাৰ নিজৰ ছিট, গতিকে যোৰহাট ধুনীয়াকৈ পাৰ হৈ গৈছে। নিৰ্বাচন পাৰ হৈ যোৱাৰ পিছতেই আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাক আলোচনাৰ মেজলৈ অনাটো পৰৱৰ্তী লক্ষ্য বুলি ক'লে মুখ্যমন্ত্ৰীয়ে। পৰৱৰ্তী মোৰ লক্ষ্য যে আলফাৰ পৰেশ বৰুৱাকো আলোচনাৰ মাজলৈ আনিব লাগে, অসমখনক শান্তিৰ এটা দ্বীপলৈ পৰিৱৰ্তন কৰিব লাগে। মোৰ এইটো আধৰুৱা কাম, পৰৱৰ্তী সময়ত তাক সম্পূৰ্ণ কৰাৰ বাবে মই চেষ্টা কৰিম। কোকৰাঝাৰৰ বিভিন্ন নিৰ্বাচনী সভাত লক্ষণীয়ভাৱে বহু সংখ্যক সংখ্যালঘু ভোটাৰে সমৰ্থন কৰিছে বিজেপিক। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।